ये যিজনে বলে মেসেজ কৰি শুনে আছে এজনিয়া বলে চিনি খাই আছে Hey guys, আজি ভাবি আছো থাকে এটাও নাই এফালে এটাও নাই এফালে নাই এটাও নাই ৰিপন জয় বাৰু কামত গৈছে অলপ আৰু হিমাংশু নেওক তাৰ কথা নকওঁ বাৰু কালি এটা কমিউনিটি টেবত দেখিছিলে ন পোষ্ট এটা দিছিলোঁ মই দিছিলোঁ ৰিপন জয় লিখা নাছিলোঁ মই লিখিছিলোঁ এই কমিউনিটি টেবত দেখিছে এতিয়া চাই ল'ব পাৰে কি আছে যদি ভিডিঅ'টো চোৱাৰ আগত সেইটো চাই ল'ব বিচাৰে তেনেহ'লে চাই ল'ব আৰু কি দেখিলে সেইটো ক'ব বাৰু সেইটো বাদ দিয়ক সেইবোৰ তাৰ কথা বাদ দিয়ক তাৰ কথা পাছত পাতিম মজা প্ৰেংক এটা কৰিলোঁ তোমাৰ সকলোৱে চাবা যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা আৰু প্ৰেংক লাষ্টলৈকে চাবা স্কিপ নকৰিবা স্কিপ কৰিলে মেইন বস্তুটো বুজি নাপাবা ঠিক আছে মোৰ প্ৰেংক চোৱা এক ছেকেণ্ড এটা কথা থাকি গ'ল চবেই ভাবি আছিলে কালি কমিউনিটি টেবত দিলোঁ চবেই কমেণ্টত দি আছিলে ইটো ইটো যে এইটো প্ৰেংক কিবা কিবি তাৰ মই কিছুমান এনচাৰ দিম বুলি কৈছিলোঁ সেইটো মানে এতিয়া দি দিছোঁ এইটো সঁচাকৈয়ে এটা প্ৰেংক আছিল কালি যিটো কমিউনিটি পষ্টত মোৰ চেহেৰা দি পিনি দিছিলে সেইটো এটা প্ৰেংকে আছিলে সঁচাকৈ প্ৰেংক আছিলে প্ৰেংকে আছিলে বহুতে গেছ কৰিলে তথাপিও মানে সঁচাকৈ প্ৰেংক আছিলে তো বহুত দিনৰ মূৰত আহিছোঁ ন চব বাকী ইমান কামো এনেও টেনশ্যন নিদিওঁ আপোনালোকে জাষ্ট ভিডিঅ' চাওঁ এতিয়া পাছত কথা পাতিম ঠিক আছে বাই এক হেল্প চাই হেতি এক হেল্প চাই হেতি ক্যা ইধর আইও কুছ আসামিস মে দিয়া আসামিস আতি হ্যাঁ এক মেসেজ পড় কে দেনা হ্যাঁ মুঝে আসামিস নেই আতি গার্লফ্রেন্ড নে দিয়া হ্যাঁ ক্যা লিখা হ্যাঁ তো পয় বলে কে দিছে জি জি ক্যা লিখা হ্যাঁ আসামিস মে নে আসামিস মে দিয়া হ্যাঁ পাতা নেই আপকো বাতায় আসামিস আতি হ্যাঁ আসামিস মে ক্যা লিখা না পড়ি পাবে আ কথা আসামিস নেই আতি স্ল্যাং ওয়ার্ড সে ইয়ে স্ল্যাং হ্যাঁ বহুত স্ল্যাং মুঝে আসামিস নেই আতি আসামিস মে কিউ দেনা হ্যায় তুম বোল দো উসকো ক্যা বোলা আসামিস মে ক্যা বোলা মে কো তো বাতাও না সহি না আপ তুম বাতাও তো সহি ক্যা বাতায়া হ্যায় উনরা কই দিয়া উনকো না কো বহুত বেয়া বেয়া কথা কই আসামিস মে কিউ বাতা স্ল্যাং হে গার্লফ্রেন্ড নে গার্লফ্রেন্ড আসামিস হে আজ ঝগড়া হো গয়া তো আসামিস মে দে দিয়া তো বল হে না কি ঠিক নেই ইসলিয়ে কেসে নেই মে বেয়া বেয়া কথা কইছে নাই কম হিন্দি মে রুমি মিছে বাকি কেনা চেনি খাবলৈ বহুত গালি দিয়া ইয়ে যিজনে বোলে মেসেজ কৰি শুনে আছে এজনীয়ে বোলে চিনি খাই আছে এসা লিখা আপকো তো মে জানতি ভি নেই এসএমএস মে জাতি হে হ্যাঁ এক মিনিট হোল্ড করনা মে ও এসএমএস মে ক্যা লিখ দিয়া হে কোই দুসরে লোক আয়া হে পড় কে সুনাতা হুঁ এক এসএমএস মে দিয়া হে ও ক্যা লিখা হে পড় কে দিজে কে SMS में दिया है मेरे को समझ में नहीं आता ना विश्रा ये मन बेहद वर्ड दिसे ये तो तुमको बहुत मतलब गाली गलस वो क्या है गाली दे रहा है हाँ क्या लिखा है इतना लंबा गाली हाँ बहुत घटिया तरह से दिया है कौन है ये और क्या मैं पढ़ के भी तुमको नहीं बता सकती कितनी गलत है इतना गलत मैंने तो ऐसा कुछ नहीं किया फिर भी कौन है कौन गर्लफ्रेंड है
इसरा हर बार जगह आता है मेरे को आसमिस नहीं है तो वो आसमिस में ऐसे दे देता है मेरे को तो जानना चाहिए ना यहाँ का है आसमिस आती है ये गर्लफ्रेंड ने मैसेज दिया मुझे को आसमिस नहीं आती क्या लिखा है असमिस में दिया है मुझे को असमिस नहीं आती चलो तू ভাল পাই বলেছে রাশি পড়া জমরা মোর লগত লাগি না এই কথা কর এটা ধং থাকে বর্তমান যে জন তো মেসেজ পড়ি উনা আছে তাই লগত আমি কি হিন্দি মে বতাই আসমিন নেই আতি না হ্যাঁ আরে ও বল রই থি কেলা মতলব কি ও তুমি গালি দে রহে থে ও বল গে তেরে জেসা হা কমিনা আরে মতলব হ্যাঁ ইনসান কো কেয়ার করনা হি গলত হ্যায় और आज के बाद से मेरे साथ ऐसा गलत बात लेकर मतलब झगड़ा मत करना बात करने का एक ढंग होता है और अभी जो तेरे मैसेज कर रही है ना उसका भी गलती लिखा है क्या भी गलती लिखा है और क्या तो वो क्या लिखा है उसका भी गलती लिखा है एक्सक्यूज मी हेल्प कर दीबा नी এ মানে গার্লফ্রেন্ডৰ লগত অকণমান প্ৰব্লেম হ'ল মেছেজ এটা দিলে অসমীয়াত মোৰ অসমীয়াৰ অলপ প্ৰব্লেম কি দিছে অলপ পঢ়ি দিবা নেকি বেয়াকৈ দিছে কেলা জহৰা তোক ভাল পাই ভুল আছিল আজিৰ পৰা জহৰা মোৰ লগত লাগি নাথাকিবি কথা কোৱা আৰু এটা ডং থাকে বৰ্তমান যিজনে তোৰ মেছেজ পঢ়ি শুনাই আছে তাইৰ লগতো চেনি খাবলৈ এৰা নাই তুই মই জানো অসমীয়া এইটো কেমেৰা লাগি আছে প্ৰেং কৰি আছে এবাৰ হাই কৰি দিব আৰু ইউটিউব আছে ইউটিউব আপোনাৰ আৰু বহুত দিনৰ মূৰত ভিডিঅ' লৈ আহিছো গতিকে আগৰ নিচিনা ছাপৰ্টখিনি অলপ কমি গৈছে আকৌ আগৰ দৰে ছাপৰ্টখিনি লাগে তোমালোকৰ একচুৱেলি প্ৰেং কৰিবলৈ এই তিনিটা প্ৰেং কৰিলে মই ইমান এটা কৰিব নাপালোঁ যিহেতু আজি আমাৰ ৰিপুণ যেনেকৈ কেমেৰামেন এবাৰ ই কৰিছে বা মই কৈছো চ' অকণমান প্ৰব্লেম হ'ল ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি সৌ জয় আই অসম।